বাপৰে আজি বহুত গৰম আছে দেই গৰম মানে একদম এইকেইদিন বৰষুণ দি আছিল তো আজি মানে একদম আকাশখন খালী হৈ গ'ল যে ওপৰত পানী টেংকি খালী হৈ গ'ল সেইকাৰণে গৰমটো একদম যথেষ্ট আৰু এতিয়া মই গৈ আছো গণেশগুৰি হেঙাৰবাৰী আয়ুবতাত আহি আছো তাৰ এডিটিং কৰিম তাৰপিছত আজি গাড়ীখনৰ এটা পাৰিলে চেঞ্জ কৰাম গাড়ীখন কি কৰাম সেইখিনি আপোনালোকক দেখুৱাম চাই থাকক নাম মানে এতিয়া ধৰক নিজৰ প্ৰমোশনটো লাগে তো প্ৰমোশনটো আজি গাড়ীখনত মানে মোৰ নিজৰ যেটো UBVlogs টো বনাম চাই থাকক কেনে আছে আপোনালোক সকলে ভালে আছে ভালে সকলে থাকক গৰম পৰিছে আকৌ এটা গৰম পৰিব ৰপা কটন ওলাব আৰুখন বানপানী সব হৈছে আৰু যি কি নাওক ইয়াৰ প্ৰকৃতি নিয়ম চলিয়ে আছে আমাৰো নিয়ম চলি থাকিব লাগিব তো ব্লগটো আজি আৰম্ভ কৰিছো এই গাইজ হোৱাটছ আপ এণ্ড ওয়েলকাম টু আৱাৰ চেনেল UBVlogs যাওঁ আই বৰ্তাত ষ্টুডিঅ'ত গৈ পেলাই লগ পাই আছো few moments later তো এতিয়া যাওঁ মোৰ একচুয়ালি গাড়ীখনৰ কাম অলপ আছে সেই কামখিনি কৰাওঁগে কি হ'ব সেইখিনি আপোনালোকক দেখুৱাইছো গাড়ীখন লেতেৰা যথেষ্ট হৈ আছে আৰু সেয়েহে গাড়ীখন অকমান ভাবিছো অলপ কিবা চেঞ্জেছ কৰাওঁ কি চেঞ্জেছ কৰাওঁ এটা নাজানো এইপিনে আয়ুবে লৈ যাব আয়ুবে কি কৰায় হা কি কৰিবা উলালা মিদুল ই ঠিক কৰিব না গাড়ীখন ই উলালাহে কৰিব গাড়ী গেছ হৈ আছে গাড়ীখনৰ কামটো কৰাওঁগে কি কৰাওঁ চাওঁ আপোনালোকক দেখুৱাম চাই থাকক আৰু বহুত দিন হৈ গ'ল গাড়ীখন চেঞ্জেছ কৰা নাই অকণমান লুকটো চেঞ্জ হ'ব লাগে নিজৰো অকণমান ব্ৰেণ্ড প্ৰমোশ্যন কৰিব লাগে গৰম এটা ইম্পৰ্টেণ্ট কথা এইটো যে মই নিজৰ থাম্বনেইলৰ টাইটেল বিচাৰি পোৱা নাই সুধি আছে পালা থাম্বনেইল পালে মানে ইউটিউবত থাম্বনেইল পালে পচন্দ কৰি গৈ আছিলোঁ যে থাম্বনেইলত কি টাইটেল যায় কি দিলা আয়ুব কি দিলা দিয়া ঠিকে আছে জোকছৰ পাৰ্ট নহয় মানে কি ভিডিঅ'ৰ কাৰণে হেৰি কৰিছে কিন্তু এটা ইম্পৰ্টেণ্ট কথা এটা মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ বিচাৰিছোঁ ইম্পৰ্টেণ্ট কথা এইটো যে এক মিনিট আপোনালোকে যিহেতু গম পায় যে আমাৰ অসমত বহুতো মানে কৃত্ৰিক দুৰ্যোগ হৈ আছে সঁচা কথা ক'বলৈ গ'লে এতিয়া বৰষুণ যথেষ্ট হৈ আছে আৰু ডিমা হাফলঙত যিটো অৱস্থা হৈছে বহুত মানুহে হয়তো গম পাইছে চ' দেখিলে বেয়া লাগে কৰিব কিন্তু পিটি আগত আমি একদম সৰু অসহায় পাৰাখিনি আমি কৰিব লাগে আমি যিমান পাৰোঁ আমি নিজে সহায় কৰিব লাগে বা যদি কোনোবা ওচৰ পাজৰ আছে তেনেকৈ মানুহ ডিফু হাফলঙৰ ওচৰত যাৰ যিখিনি প্ৰয়োজনীয় বস্তু বা তেনেকুৱা যদি দৰকাৰ আছে আপোনালোকে পাৰিলে সহায় কৰিব আমিও যদি পাৰোঁ কিবা সহায় কৰিবলৈ চেষ্টা কৰি আছোঁ যি পাৰে মানে এইটো ডিমাণ্ড নহয় যে এইটোৱে হেৰি কৰিব লাগে আৰু চব ভিডিঅ' কৰা ধেমালি ফূৰ্তি ফাৰ্তাটো কৰিয়ে থাকিম সেইটোতো কোনো ডাঙৰ কথা নাই কিন্তু আমাৰ এটা সমাজৰ প্ৰতি এটা দায়িত্ব থাকে এটা আমাৰ নিজৰ ৰেছপনচিবিলিটি থাকে সেই ৰেছপনচিবিলিটিটো কাহিনীও পাহৰিব নালাগে ডিমা হাছাওৰ কাৰণে লেটছ প্ৰে ফৰ ডিমা হাছাও যেন এনেকুৱা সোনকালে যিটো দুৰ্যোগৰ পৰা সোনকালে প্ৰিয় হওক সেইটোত মানে গাড়ীখনৰ নাম নাই অৱশ্যে গাড়ীটো নহয় বাৰু ভাল নামেই হ'ব আৰু এইবোৰ ফটোৱা কথা কিন্তু এতিয়া ভাল গ্ৰাফিক্স কিবা এটা লগাম আৰু গৈ আছোঁ দেখুৱাই আছোঁ আপোনালোকক গাড়ীখনৰ মই ভাবিছোঁ এইটো চাইডে এইকণ এৰিয়া যে এই এৰিয়াকণতে লগাম আৰু UBVlogsটো হেৰি কৰিছোঁ ডিজাইন কৰি পেলাই লগাইছোঁ অকণমান চিম্পলকৈ ৰাখিছোঁ আৰু তাৰপিছত গাড়ীখন যথেষ্ট লেতেৰাও হৈ আছে এই ঠাইতে বনাম আৰু কেনেকুৱা হৈছে আপোনালোকে জনাব আৰু যেতিয়া চফা হ'ব তাৰপিছত আৰু চফা তফা কৰি আৰু এবাৰ কাম কৰাম গোটেই গাড়ীখন স্পৰ্টি লুক কৰি দিম গোটেইখন চেঞ্জ কৰাই দিম একদম লুকটো তো এতিয়া বৰ্তমানটো এইটো সাধাৰণকৈ এটা এই ঠাইতে লগোটো লগাইছোঁ তো এইপিনে এতিয়া মই লগালোঁ UBVlogs দিলছে বুলিকৈ কেনেকুৱা পাইছে আপোনালোকে জনাব কমেণ্ট কৰি পেলাই বস্তুটো এতিয়া চাওক আপোনালোকক দেখুৱাই দিছোঁ গাড়ীখন এতিয়া অকণমান লেতেৰা হৈ আছে গৈ পেলাই ৱাশ্বিঙো কৰামগৈ তো অকণমান এইটো চাই লওক ওচৰৰ পৰা কেনেকুৱা হৈছে আৰু লগাইছোঁ এটা বেক চাইডেও আপোনালোকে দেখিলে গম পাব এইটো হ'ল এইপিনে চাওক UBVlogs বুলিকৈ পিছত দুইটা চাইডে লগাওঁ মানে এনেকুৱা দুইটা চাইডে লগাওঁ তো আপোনালোকে এবাৰ কমেণ্ট কৰি পেলাই জনাব যে কেনেকুৱা হয় যদি দুইটা চাইডে লগাওঁ UBVlogs নে এটা চাইডে ৰাখোঁ আৰু ফ্ৰণ্টটো কেনেকুৱা লাগিছে এইটো যিটো ফ্ৰণ্টটো কেনেকুৱা লাগিছে আপোনালোকে এবাৰ কমেণ্ট কৰি পেলাই জনাব চাই লওক এবাৰ
আৰু কেনেকুৱা লাগিছে আপোনালোকে জনাব নিশ্চয় পেংগো কৰা নাই অলপ চিম্পল এণ্ড সোভাৰ অলপ জেণ্টেল লুক লগা 6টা বাজিলে প্ৰায় Much later. টেষ্টিং 1 2 3 সাউন্ড কোৱালিটি চেক তো বহুত দিনৰ পৰা মানে মটো ব্লগ হোৱা নাই এই মটো ব্লগত আহিছোঁ আৰু মানে কি হ'ল প্ৰায় গাড়ী লৈ ঘূৰি থকা হৈছে তো মানে কি বাইকখন চলালোঁ মটো ব্লগ কৰা নাই তো সেয়ে আজি ভাবিলোঁ মটো ব্লগ কৰোঁ আৰু এতিয়া গৈ আছোঁ মই এঠাইত মানে খানা এটা আছে খানা ক'ত কি হ'ব সেইটোতো আপোনালোকে গমেই পাই যাব এতিয়া ব্লগৰ পৰা আপোনালোকক এটা ৱেলকাম কৰিছোঁ চ' কি খবৰ আপোনালোকৰ ৱেলকাম টু মাই মটো ব্লগ UBVlogsৰ পৰা একদম ভিডিঅ' পুৰা দিলছে বনে ভিডিঅ' চাব আপোনালোকে কি কৰে মানে আজিকালি মানে মানুহবোৰে মানে চাই পেলাই গুচি যায় ছাবস্ক্ৰাইব কৰি পেলাই নাযায় তো একদম কাইণ্ডলি মানে আপোনালোকৰ ৰিকুৱেষ্ট আৰু যে লাইক এটা কৰি দিব ভিডিঅ'বোৰ এণ্ড বহুত সোনকালে ৰাইড ষ্টাৰ্ট হৈ যাব যিহেতু অকণমান এতিয়া ডাৱৰীয়া বতৰ দেখি কাৰণে ৰাইড ষ্টাৰ্ট কৰিব পৰা নাই ৰাইড ষ্টাৰ্ট হৈ যাব আৰু আপোনালোকে চালে গম পাই থাকিব মানে এটা দিনত খানা এটা আছে আৰু খানাটো খাবলৈ যাওঁ তো উইদাউট এনি ছাছপেন্স চ' লেট মি ৰিভিল ইউ যে পাৰ্টিটো হ'ব সমীৰণৰ তাত একচুৱেলি সমীৰণৰ তাতে আজি মানে খানা এটা খাম বুলি ভাবিছোঁ আমি গোটেইখিনিয়ে কি নাজানো এতিয়া তাত গ'লেহে গম পোৱা হ'ব তো কালি আমি ৰাতি কথা পাতিছিলোঁ যে খানা এটা খাওঁ বহুত দিন খানা খোৱা নাই মানে মিলি পেলাই সময়ো নোহোৱা হৈছে চব বিজি হৈ গৈছে তো এই আজি সময় উলিয়াই খানা এটা খাই আহোঁ গেট টুগেডাৰ স্মল গেট টুগেডাৰ আজি বতৰটো অকণমান এতিয়া ৰ'দ দিছে ৰাতিপুৱা সময়ত অকণমান বৰষুণ দিছিলে তাৰপিছত লাষ্ট আপোনালোকে যেনেকৈ ভিডিঅ'টোৰ গম পালেই যে মই গাড়ীখনত নাম লিখাইছোঁ তো ৰেপ চিটিত কৰাইছিলোঁ আৰু গাড়ীখনৰ যিটো নামটো লিখাইছোঁ কেনেকুৱা পাইছে আপোনালোকে জনাব কমেণ্ট কৰি পেলাই এবাৰ আপোনালোকৰ কমেণ্টৰ কাৰণে অপেক্ষা কৰিম তো চাই থাকক ব্লগটো ভাল পাব এণ্ড বহুত দিনৰ মূৰত মটো ব্লগ কৰিছোঁ আৰু এইটো হ'ল হেঙাৰবাৰী বৰবাৰী চকটো ওলাই লওঁ ৰ'ব বহুত ট্ৰেফিক হৈ উঠে আপোনালোকে চবে ভিডিঅ' চাই বহুত ধন্যবাদ বহুতে চাই পেলাই কমেণ্ট কৰে সেইটো কাৰণে বহুত থেংকছ ফিডবেকো দিয়ে যে এইটো কোৱালিটিটো ভাল অহা নাই চাউণ্ডটো ভাল অহা নাই সেইটো কাৰণে বহুত ধন্যবাদ চ' ডেট এইটো ইম্প্ৰুভমেণ্ট কৰিব পৰা যায় সেইটোত কিন্তু কিছুমানে মানে আহি পেলাই এনেকুৱা বেয়াকৈ কিছুমান কয় ন চ' সেই কমেণ্টটোত অলপ পঢ়িলে বেয়া লাগে কিয়নো ভিডিঅ'টো যেতিয়া বনোৱা যায় বহুত কষ্ট কৰি বনোৱা যায় আৰু সেই কষ্টৰ আঁৰত বহুত ভাগৰ মানে দৌৰি থাকে বহুতে হয়তো বুজি নাপায় তো সেইটো এটা মই আপোনালোকৰ পৰা একদম হাতযোৰ কৰি ৰিকুৱেষ্ট কৰিছোঁ যে প্লিজ বেয়াকৈ এনি কমেণ্ট নকৰিব যদি আপোনালোকে ভিডিঅ'টো বেয়াই পায় বা মোক যদি বেয়া পায় বা বেলেগকো যদি বেয়া পায় নাচাব লাগিলে কিন্তু বস্তুটো হিংসাতে আহি পেলাই এনেই কিছুমান ডিছলাইক দি দিয়ে বা বেয়াকৈ এটা লিখি থৈ যায় কমেণ্টটো সেইটো নকৰিব কেলৈ কি হিংসা বা ডাউন দি একো লাভ নাই যদি নিজে পাৰিছে নিজে কৰাটোহে আচল ডাঙৰ কথা মানে আপুনি নিজে কি কৰি দেখুৱাইছে সেইটো ইম্পৰ্টেণ্ট তাহানিও হিংসা বা আক্ষেপ নাৰাখিব কেলৈ কি আজিকালিৰ দিনত ইমানখিনি টাইম নাই মানুহৰ মানে কাৰোবাৰ হিংসা কৰি কাৰোবাক ডাউন দেখুৱায় নিজে ভাল কাম কৰক আৰু ভাল কাম কৰি দেখুৱাওক সেইটোহে ইম্পৰ্টেণ্ট সেইকাৰণে এইটো কথাটো কৈছিলোঁ মাজতে দুজনমান আহিছিলে যে মোক কিছুমানে কমেণ্ট কৰি পেলাই ফিডবেকো দিয়ে মই সেইটো বহুত ভাল পাওঁ যদি কিবা বেয়া পায় ফিডবেকটো দিয়ক কিন্তু বেয়াকৈ কমেণ্টটো কৰিলে অলপ বেয়া লাগে মানে ভিডিঅ' এটা বনাওঁতে বহুত কষ্ট হয় সেই কষ্টখিনি বহুতে হয়তো বুজি নাপায় আৰু ভাল ভিডিঅ' দিবলৈ বেলেগ কণ্টেণ্ট হেৰি কৰি পেলাই এণ্টাৰটেইন দিবলৈ বিচাৰোঁ যিমানটো পাৰোঁ মোৰ ভিডিঅ' সদায় চাব ৰিয়েলিষ্টিক হয় মই যিটো মানটো যেনেকুৱা মই সেই তেনেকুৱাই দেখুৱাবলৈ চেষ্টা কৰোঁ মই কেমেৰাত বেলেগ অন কেমেৰাত বেলেগ অফ কেমেৰাত বেলেগ তেনেকুৱা নহয় মই যিটো হয় সেই বস্তুটোকে সদায় দেখুৱাবলৈ চেষ্টা কৰোঁ মই কাহানিও বেলেগটো দেখুৱাবলৈ চেষ্টা নকৰোঁ কেলৈ কি ৰিয়েল বস্তুটো মই দেখুৱাই ভাল পাওঁ তো সেইকাৰণে আপোনালোকৰ পৰা ৰিকুৱেষ্ট যদি কোনোবাই এইটো বহুত অফ ৰোডিং আছিলে দেখিছিলে নে ৰাস্তাটো কথা ক'বত গমেই নাপালোঁ আপোনালোকৰ লগত চ' যদি কোনোবাই বেয়া পায় ভিডিঅ'টো স্কিপ কৰি দিব বা নাচাব বা যদি কিবা এটা পাৰ্ট বেয়া পাইছে স্কিপ কৰি দিব কথাখিনি ক'লোঁ বেয়া নাপাব নিজৰ বুলিকৈ কৈছোঁ আপোনালোকৰ
আপোনালোকক মই নিজৰ বুলি ভাবোঁ সকলোকে, তো বেয়া নাপায় যেন কোনো, নিজৰ ভাই ককাই বুলিকে ধৰক, আৰু কাৰো বিষয়লৈ বেয়াকৈ নাভাবিব, কাহিনীও হিংসা নকৰিব কাকো, সেইখিনি। এতিয়া পাই গ'লোহি সমীৰণৰ তাত, বাৰু যি কি নহওক এতিয়া আমি সমীৰণৰ ঘৰত যাওঁ, আৰু ক'ত পাৰ্টি হয় ময়ো নাজানো, এতিয়া গ'লেহে গম পোৱা হ'ব। তো বৰ্তমান মই আছোঁ এতিয়া হেঙাৰবাৰী টাইপেনে আহি পালোঁ সমীৰণৰ তাত, আৰু সমীৰণো আৰু এইপিনে ৰ'বক মই দেখুৱাই আছোঁ, এইটো হ'ল সমীৰণৰ দাদাকৰ গ্ৰেজ, আৰু এইখন এখন KTM-ৰ কাম কৰি আছে। এখন কি প্ৰব্লেম আছে? লিকেজ প্ৰব্লেম, আৰু এইপিনে পূৰা ইঞ্জিন খুলি পেলাই একদম কাম হৈ আছে দাদাক। আৰু এইপিনে আৰু দুখন বাইক আছে, দেখুৱাই আছোঁ আপোনালোকক। এইখন হ'ল টাইগাৰ, কি হিউজ, মজা লাগিছে দেই বাইকখন, মস্ত বাইক। আৰু এক মিনিট আপোনালোকক মই এবাৰ চাউণ্ডটো ইয়াৰ শুনাই আছোঁ, এক্সজষ্টটো। চাউণ্ডটো শুনক, এইখন হ'ল টাইগাৰ 800। বাৰু যি কি নহওক, আৰু দুখন বিষ্ট আছে এইপিনে দেখুৱাই আছোঁ, M390, KTM 250, আৰু এইখন হ'ল বেনেলিৰ আপোনাৰ 650। এইখনৰ চাউণ্ডটো শুনাই আছোঁ ৰ'ব। এইখনৰ একচুৱেলি প্ৰব্লেমটো হ'ল যে ইয়াৰ যিটো ৰেচটো প্ৰব্লেম আছে। বাইক আছে আৰু কি লাগে, কি খবৰ? বঢ়িয়া হা, চাল এই আছোঁ আৰু তোমাৰ আশীৰ্বাদতে একদম জীয়াই মেলি। হা তাকেতো তোমাৰ আশীৰ্বাদ আছে নেকি কাৰণে জীয়াই মেলি আছোঁ আৰু। তো এতিয়া আৰু এজন আমাৰ মানুহ আহিব, কোন আহিব কি আহিব গম পাব ৰ'বক। আৰু এতিয়া ৰ'দ ওলাইছে দেখি কাৰণে চশমাযোৰ পিন্ধি লৈছোঁ, ঘৰত গ'লে খুলি ল'ম বাৰু। আপোনালোকক যেনেকৈ মটৰ ব্লগত ক'লোৱে যে খানা এটা আছে, সৰু সুৰাকৈ খানা এটা খাম, আৰু সেই খানাটো কি হ'ব কি নহয় এতিয়া দেখুৱাই আছোঁ। কথা কৈ আছোঁ, ৰেকৰ্ডিং হোৱাই নাই। চবেই থেংক ইউ, বচাই দিলা তুমি। এইপিনে খানা মানে কি, অলপ চবেই আমাৰ মেইন মানুহজন নাহিলে অৱশ্যে হ'ব বাৰু পিছত। এইপিনে আৰু আইটেম আহিয়ে আছেচোন, এই খানা চেচেই হোৱাগৈ নাই। এইপিনে ভাত, আজি কলপাত, মোৰ কলপাত একদম ফেভৰেট আৰু দেই, চব খাম। আৰে ভেজিটেৰিয়ানো হৈ যায় না, চব খায়। ডাৰ্ট বাইকখন চলাওঁ, আৰু চলাই পেলাই এবাৰ চাওঁ কেনেকুৱা লাগে। বহুত দিন মানে কি আগতে চলোৱা নাই, এই বুলি ফাৰ্ষ্ট টাইম চলাম ডাৰ্ট বাইকখন। এবাৰ ক্লিপ এটা চাই লওক। উজ্জ্বল অঁ কংগ্ৰেচুলেশ্যন। এই নতুন গাড়ী এখন আহিছে এতিয়া। মজাকে গোটেই আহি আছে, আপুনি ফালে আহক, নাহিলে বেয়া আহিলে ক'ব আপুনি, চাওক ইয়াতকে কি ভাল লাগে। গাড়ী নামকৰণো আছে না, কি হ'ব? দেখা আছে, ৰেডি 1 2 3 চবৰে হাতে মোৰ তো ওলাই আহিলোঁ। এতিয়া সময় হৈ গ'ল আপোনাৰ 8টা বাজিব হ'ল। মই ঘৰলৈ যাওঁ, আৰু ল'ৰা এজন আছে, ফোন কৰি লওঁ ৰ'ব, তেওঁক ফোন কৰি লৈ
তাৰপিছত যাম এণ্ড ভিডিঅ'টো সৰু সুৰাকৈ বনাইছিলোঁ আপোনালোকে কেনেকুৱা পালে জনাব নিশ্চয় এণ্ড আন্ধাৰ হৈ আছে বিকাশৰ পিনে পৰাই আছিলে তো বিকাশে স্কুটি এখন হেৰি ল'লে আপোনালোকে যেনেকৈ ভিডিঅ'ত এতিয়া দেখা পালে স্কুটিখনো গোটেইকেইটাই মানে আৰু ধৰক আৰু সৰু সুৰাকৈ চেলিব্ৰেশ্যন কৰিলোঁ আছিলে তাকে আমি গোটেইখিনি মিলি কেক চেক কাটি একেলগতে কেলৈ কি মানুহৰ কাৰোবাৰ ভাল মুভমেণ্ট এটা ভাল টাইম এটা একেলগতে চেলিব্ৰেট কৰিলে গোটেইখিনিয়ে ভাল লাগে আৰু ভাল টাইমটো একেলগতে যদি চেলিব্ৰেট কৰোঁ আৰু সদায় হেপিনেছটো সদায় শ্বেয়াৰ কৰিব লাগে মানুহৰ দুখটোতো থাকেই কিন্তু হেপিনেছটো সদায় শ্বেয়াৰ কৰিলে সেই হেপিনেছটো আৰু দুগুণ হৈ যায় তো সেয়াই ভাবি পেলাই আজি আমি একেলগতে গোটেইখিনি মিলি পেলাই পাৰ্টি কৰিলোঁ এতিয়া আজি ধৰক এতিয়া ডেইলি ব্লগতনো কিমান ইনফৰ্মেটিভ কৰিম বাৰু যি কি নহওক ক'ৰবাত গ'লে কৰিলে ডেফিনেটলি এণ্টাৰটেইন উইথ ইনফৰ্মেটিভ ৰাখিম আৰু এইটো ডেইলি ব্লগ হয় গানটো বাজি আছে